ৱেলকাম টু মাই চেনেল। অহাকালিৰ পৰা লকডাউন, সেয়ে ভাবিলোঁ এবাৰ ওলাই আহোঁ। ওলাই আহিলোঁ, ক'ত জানেনে, এটুকুৰা সুন্দৰ জেগালৈ আহিছোঁ। কোনো নাই, ঘৰৰ মানুহকেইটা আহিছোঁ আমি। ৰাতিপুৱাই ঘৰত কিবা এটা খালোঁ, খাই আৰু ওলাই আহিছোঁ। ভাবিছোঁ বহুত দিন, মানে মিনিমাম 10 দিন সোমাব লাগিব আমি, সেয়েহে অলপ শ্বপিঙো আছে, মানে 10 দিনলৈতো আৰু খোৱা বোৱা যোগাৰ দিব লাগিব ন। সেইকাৰণে এটুকুৰা ধুনীয়া জেগাত নামিছোঁ। নামি ভাবিছোঁ মোৰ ভিউৱাৰ্ছসকলকো দেখাওঁ জেগাখিনি, নিজে চালেতো নহ'ব ন, আপোনালোককো দেখাওঁ মন যায়। এয়া ট্ৰেইন গৈ আছে, অলপ ৰিফ্ৰেছমেণ্টৰ কাৰণে ওলাই আহিছোঁ। কিমাননো সোমাই থাকিম, পৰিৱেশটো বহুত ভাল, সেয়ে ভাল লাগিছে। আছোঁ ইয়াত কিছু সময়, ভাবিলোঁ আপোনালোককো দেখাওঁ, ইমান সুন্দৰ পৰিৱেশ কেনেকৈ নেদেখাওঁ নহয়নে। চাওকচোন কিমান ধুনীয়া পৰিৱেশ, আৰু ইমান ধুনীয়া পৰিৱেশ, কোনো মানুহ নাই, সেয়ে মাস্ক নিপিন্ধাকেই থাকিব পাৰিছোঁ এতিয়া। ধুনীয়া বতাহ, ইমান ভাল লাগিছে নহয়, বহুত ভাল লাগিছে। চাৰিওফালে গছ গছনি, ৰাস্তাবোৰ নতুনকৈ, বহুত ভাল লাগিছে। ইফালে অৰুণাচল যায় ৰাস্তা বনাই আছে, বৰ ধুনীয়া কৰিছে জেগাবিলাক, ধুনীয়াকৈ বনাই আছে। এয়া আমি ৰাস্তাত উঠি আছোঁ আৰু এয়া ৰাস্তাৰ তললৈ পথাৰৰ জেগা। সুন্দৰ পৰিৱেশ, ইমান ধুনীয়া বতাহ মাৰি আছে, খুবেই ভাল লাগিছে। আজি ৰ'দটো নাই, বতৰটো ইমান ধুনীয়া বতৰ, সঁচাই মানে মনটো বহুত ভাল লাগিছে ওলাই আহিলোঁ। যিহেতু এতিয়া মানুহৰ ঘৰলৈ যাব নোৱাৰি নহয়নে, এফালে অৰুণাচল যায় আৰু এইফালে অলপ গৈ টাউন আৰু মিডিল পইণ্টতে আমি আছোঁ। একদম খুব ধুনীয়া বতাহ মাৰি আছে, বহি আছোঁ, নিৰিবিলি পৰিৱেশ, মানুহ নাই, ৰাস্তা বনাই আছে, বতৰলৈ এইখিনি বনাই হৈ গ'ল, খুবেই ভাল লাগিছে। পৰিৱেশটো ৰিফ্ৰেছমেণ্টৰ কাৰণে ওলাই আহি সঁচাকৈ বহুত ভাল কৰিলোঁ আজি, খুব ভাল লাগিছে। ফটোও উঠিলোঁ, তাৰে কেইখনমান দেখাইছোঁ, চাওক আপোনালোকে।